কবিতাৰ শিৰোনাম দেউতা বৰ নিথৰুৱা কৰি এৰি গলা। কবি ধ্ৰুৱজ্যোতি। দেউতা বৰ নিথৰুৱা কৰি এৰি গলা। মোৰ জন্মৰ ক্ষণৰ মাৰ অজ্ঞান অৱস্থাত মইতো তোমাৰ কোলাতেই জীৱনৰ প্ৰথম চকু মেলিছিলোঁ, আৰু আজি তুমি মোৰ কোলাতেই জীৱনৰ অন্তিম চকু মুদিলা। দেউতা বৰ নিথৰুৱা কৰি এৰি গলা। আগতে শুনিব নিবিচৰা তোমাৰ গালিবোৰ আজিচোন শুনিবলৈ বৰকৈ মন গৈছে। তুমি যোৱাৰ পাছতো দেৰিলৈকে শুই উঠি তোমাৰ গালি শুনিব নাপাই মই প্ৰতি পুৱা উচুপি উঠিছো। দেউতা, তুমি জানা, তুমি যোৱাৰ পৰাই মাৰ উকা কপালখন চাবলৈ আজিও মনত সাহস গোটাব পৰা নাই। তোমাক ৰাতি মাৰ কান্দোনৰ শব্দ মইচোন আজিও সহ্য কৰিব পৰা নাই। শৈশৱৰ থলুকা খোজবোৰো তোমাৰ আঙুলিৰ ফাকে ফাকে ধৰিয়ে শিকিছিলো। আজিও চোন তোমাৰ সঁহাৰি অবিহনে জীৱনৰ কাঁইটীয়া পথত বাৰে বাৰে উজুতি খাই পৰিছো। দেউতা, তুমি পিছে চিন্তা নকৰিবা। তোমাৰ আত্মা সুখত থাকক, আৰু ময়ো তোমাৰ স্মৃতিক তোমাৰ আশীৰ্বাদ বুলি বুকুত বান্ধি তুমি বিচৰাৰ দৰে মানুহ হ'ম। দেউতা,